you are no. এতু মুৰ এৰিয়া হয় এতে কাউ ডিউটি কৰিব নৰে হয় নেকি ময়ো হাবিত্রি হাবিলার হয় মই সবতে ডিউটি কৰিব পাৰো বুইছ বুছন হ'ব আপুনি বোলে মানুহক বৰ বেয়া কৈ কৈ হয় নেকি মুৰ আগতে মিহিমাতটো কৰ পৰা ওলাই বৰা হয় বৰা হয় বৰা কি পকাই খোৱা গুৰু নিছনা ঘূৰি ফুৰিছা এ নকব হে ইয়াত আৰু থাকিব নোৱাৰি বুইছেনে এইটো সুবুৰি সুবুৰি হৈ থকা নাই মুনক চিনি পোৱা নাইটো ফালি দিম মই মুন হয় মুন পুলিচ গিৰি अरे धान का के मुर्गा जाएगा कहाँ गोड़ाल में ही आएगा मालिक कायदे नबय भर माति से भर ले जाओ ने ना जाओ बाहर कथा पातिले एको खाब नपाम पाए भर ले जाए भाल हम क्या खाब पाम কি করছাও নে না যা এ যা এই হাতি ভিতরত কি চাইছ ও কাইদেউ হাতি নহয় হাতি মুইয়া এ হাতি মুইয়া কি চাইছিল ভিতরত ও কাইদেউ আপোনাৰ সুন্দৰ মৰম লগা ধুনিয়া স্লিম ফিগাৰ হবলৈ গৈ আছে নবগৰাকীয়ে মোক ভিতৰলৈ মাতিছিল তাকে যাওঁ নে নাযাওঁ তাকে ভাবি আছো পাই আচ্ছা তাৰ মানে হাফ পেণ্ট গেঞ্জি ঐ তোক মই শ্বৰ্টলি কৈছোঁ শুনি ল তোক যদি আমাৰ এওঁ এক্সাৰচাইজৰ কথা কয় তই কবি নবৌ আপোনাৰ এক্সাৰচাইজ কৰাৰ বয়স নাই অ কাইদেউ নাই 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 কাইদেউ এইবোৰ আপোনাৰ ভুল ধাৰণা অ কাইদেউ শিকাব কেতিয়াও শেষ নাথাকে বুজিছে নাই হয় নেকি ঐ তেনেহ'লে এটা কাম কৰিবি মাইকী মানুহে শিকিব নোৱাৰে বুলি কবি অ শিকে মাইকী মানুহেও শিকে মাইকী মানুহে শিকাটো বেছিহে প্ৰয়োজনীয় বেটা মোক নীতি শিক্ষা দিছ ওৰা ভাড়াতীয়া হিচাপে মালিকে যি কয় সকলো কথা সত্য মানে বিশ্বব্যাপী সত্য বুলি মানি ল'ব লাগে শুন আমাৰ এওঁ এক্সাৰচাইজ শিকিব নোৱাৰে অভাৰ ৰিয়েকশ্যন নিদিবি তোক মই এটা ছাগলী খুৱাম নহয় পাঠা খুৱাম নহয় অলপ বেছি হ'ল নেকি তোক মই এটা ব্ৰইলাৰ খুৱাম কিন্তু আমাৰ এওঁ এক্সাৰচাইজ শিকিব নোৱাৰে কি ক'লে হা মই কিয় শিকিব নোৱাৰো বয়লাৰ খোৱাই বয়লাৰ ইয়াক মই বয়লাৰ কেতিয়া বয়লাৰ খুৱাম হা তোক মই বয়লাৰ খুৱাম বুলি কৈছো তোক মই তোক বয়লাৰ খুৱাম বয়লাৰ খুৱাম বয়লাৰ খুৱাম বদমাচ হা তাক মই বয়লাৰ খুৱাম বেটা তাক মই তোমাৰ অংগ জ্বলন্ত জুই মই যে পতংগ উমা কি হ'ল মালিকাৰে কিডাল কথা ক'লে একো ধৰিবকে নোৱাৰি পাই মাত্ৰ ব্ৰইলাৰটোহে বুজি পালো হয় নেকি আহচোন বাহিৰলৈ আহ মই বুজাই দিম নহ'ব ভিতৰলৈ যাওঁ নেকি নালাগে নালাগে বাহিৰলৈ আহ আহ হেৰি কি হ'ব বাৰু এতিয়া হয়নে মোৰ এনেকুৱা ভয় হৈছে এতিয়াই যেন মালিক আহিব আৰু ক'ব ঘৰ খালী কৰা এতিয়াই ভুলটো কৰি এতিয়া ভাবি থাকি লাভ নাই আগতে চিন্তা কৰিব লাগে কিহৰ চিন্তা কৰিবলৈ আছে হে দিনটো যাত্ৰাই হোৱা নাছিল ইফালে আপোনাৰ ইমানবোৰ ফৰমাইচ মই বোলো একেবাৰতে কেইটামান উলিয়াই লওঁ হেৰা মুখখন চাব নোৱাৰা নাই এনেকুৱা হ'ব চাবা কোনোবা দিনা তুমি ক্ৰাইম ব্ৰাঞ্চত ফচি মৰিবা ক'তনো ওচৰৰ পৰা দেখিছোঁ হেৰি কি হ'ব বাৰু এতিয়া চাকৰিৰ কাৰণে টনা আজোৰা বা ছাছপেণ্ড হ'লেও ভয় নকৰোঁ পিছে এই ভাড়াঘৰটো হেৰুৱাবলগীয়া হ'লেহে বৰ ডাঙৰ কথা হ'ব এই ৰবা মালিকৰ পুতেকটো পাৰি বুজিছা আকৌ দমচম নিদিব কিন্তু হেৰা কাগজ পত্ৰ নাইকিয়া স্কুটাৰ চলাইছে নহয় সিও ভয় এটা খাই আছে মাজত এই মূৰত চুলি নাইকিয়া টপাটো আছে নহয় আজিকালি সি মোৰ সকলো কামতে মাত মাতিবলৈ আৰম্ভ কৰিছে চিন্তা নকৰিবা এই বিবেকানন্দ হাজৰিকা আছে মোৰ হাতৰ ৰেখাত ৰাজ চালাম বুলি লিখা আছে যোৱা ভাত বনাবলৈ যোৱা এটা কাম কৰিবাচোন কি এই উজান বজাৰ ফালে ডিউটি ল'বাচোন বহুত দিন লোকেল মাছ খোৱা ডিউটি মই নিজে লওঁ বুলি ল'ব পাৰোঁ নেকি আৰু লোকেল মাছ খায় চেহেৰাটো চোৱা মোৰ পৰা পইচা খুজিছে মুনৰ পৰা মা উলিয়াই দিব লাগিব বুলি কৈছো লাগিব উলিয়াই দিব আৰে ভাই সেই হাল মানুহক উলিয়াই দিবলৈ
তহতে কিয় ইমান হাহাকার করছ? কি কিয় ইমান হাহাকার করছ? মতা মানুহৰ স্বভাৱটোৰ কথা মই আপোনাক কৈ থকা নাই। এ তেৰিকা, মতা মানুহ অলপমান ইফাল সিফাল হ'ব আৰু। কি ক'লে, কি ক'লে আপুনি? মতা মানুহ অলপ ইফাল সিফাল হ'ব? অ, তাৰমানে আপুনিও ইফাল সিফাল কৰে? এ তেৰিকা, মই তাৰ কথাহে কৈছো। আৰু বুজিছা, এয়া বহুত দিনৰ মূৰত এই কেওট আৰু বৰাক পাত্তা নিদিয়া ভাৰাতীয় ওলাইছে, কাঠে কাঠে পৰিছে। আৰু মোক যে পইচা খুজিলে, সেইটো মানে ক'ৰবাত উৰি গুচি গ'ল। নহ'ব হা, মোৰ ইজ্জতত লাগিছে। এ তেৰিকা শুন, ইমান ইজ্জত ইজ্জতৰ কথা নাই, এইটো মানে পুলিচৰ এটা ষ্টাইল। পুলিচ যে শব্দটো, তাৰ চিটো সিহঁতে কৰাপশ্যনত ব্যৱহাৰ কৰে। আৰু কৰাপশ্যনৰ যে যিডাল নেজ, তাক যদি তই ঘিউ মৌৰে মালিচ দি পেলাই এনেকৈ থিয় কৰাই ৰাখিব চেষ্টা কৰ, সি কেতিয়াও থিয় হৈ নাথাকে। হ'ব দে, মই পুলিচনীক ক'ম এইবাৰৰ পৰা তোক যেন নধৰে। আৰু কাগজ পত্ৰ, সেই ঘেটঘেটীয়াখনৰ কাগজ পত্ৰ ক'ত? সেইখনৰ কাগজ পত্ৰ নালাগেও। এই যে সাধু বাবা, মৌলবী তৌলবী এইবিলাকে যে বেজালি কৰি ফুৰে, হা, পানী চানী দি ফুৰে, সিহঁতক কিবা লাইচেঞ্চ লাগে নেকি? নালাগে, গতিকে এইখনৰো নালাগে। ওপৰত থকাজনে চব ঠিক কৰি দিব। জানো আৰু, এইখনৰ পৰা কিন্তু এইবাৰ কিবা গণ্ডগোল হ'লে মই জেগাতে এৰি থৈ গুচি আহিম এইখন। তাৰমানে আপুনি সেইহালক নেখেদে নহয় জানো? কথাটো তেনেকুৱা নহয়, কথাটো হৈছে কি, মাহটো পূৰা নোহোৱাকৈ মানুহ খেদি দিলে তুমি ভাড়াঘৰ চলাবা কেনেকৈ? শুনা, হাতী মুৰিয়া, ইয়াক খেদিব লাগিব। বেথাৰ চাকৰি নাই যেতিয়া ভাড়াঘৰৰ পইচা কৰোৱে দিব। খবৰদাৰ, খবৰদাৰ বুলি কৈছো, হাতী মুৰিয়াক একদম খেদিব নোৱাৰে। ভাড়া নিদিলেও হ'ব, মোক কিনোৱাই দিব পাৰিলে হ'ল। শুনিলে নহয়, মনত ৰাখিব। বেছ, চলোৱা এতিয়া কেনেকৈ চলোৱা ভাড়াঘৰ? চিন্তা নকৰিবি, ভাল দিন আহি আছে, তই সেইখন চলাই থাক দেই। বাবা, চলাই থোৱাচোৱেই, এতিয়া ভাল দিন আহিলে হ'ল আৰু। হাতীমুৰিয়া, এনেকে ধৰি থাকিলে খীনামনে বাৰু? অনব, এলাইনি খীনাব বাৰু। ব্যায়াম কৰিবলৈ কোনোবাই মেকআপ কৰি যায়নে? কিয় নিযাম, কোনোবা যদি ইপতা চিপতা আহে। অ, ভাল কথা মনত পৰিলে, মিছেছ কাকতিক ফোন কৰি কনফাৰ্মে হৈ লওঁ একেবাৰে বাপেকে। ভাড়াঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড, পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক চিপপুৰ, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল, আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল, ভেজমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মচালা, ভিভেল শ্ব কিচমিচ বেলেটেলো, হকিন্স প্ৰেছাৰ কুকাৰ, এয়াৰটেল 4G, আনন্দ লওক ফ্ৰী মিউজিক, মুভিজ আৰু গেমছৰ, মেগি নুডলছ, হিৰো ডুৱেট, Teflon antiseptic liquid, Harpic, do you Vespa, Himalayan neem face wash, Garnier Eclomen everyday whitener aru Nihar Jasmine. O kyoda apna raja sob flop marchi, mur bahut taka loskan hoi gela, mur eta kotha to kam netla, ori muddara aru nobo, moi ar apna khuaba noru. Jete kulda কেলে তেনেকে কথাবিলাক কয়? হ্যাঁ, মই আপোনাৰ কাৰণে কমটি কষ্ট কৰিলোঁ। হ্যাঁ, হ'ব বুঝিছে, হ'ব। আজি নাই হোৱা কি হ'ল, কাইলৈ কি হ'ব? মা কচম, এনকি যদি মই খৰচ কৰি থাকিব লাগে, মই দুইলৈ হৈ যাম। মোৰ যদি বাচ্চাটো জন্ম হৈ নহয়, সি জন্ম হৈ এটা কলংকিত বাপাকক পাবহে। দেৰি কৰিলি দিয়া, টেনচন নল'ব, বুজিছেনে নাই? এই জন্ম হৈ এটা নতুন সূৰ্য দেখা পাব, নতুন পোহৰ দেখা পাব, পৰিৱৰ্তন, মহা পৰিৱৰ্তন। তাৰ মানে আপুনি কবা খুচি যি পৃথিৱীখন ধ্বংস হৈ যাব, সূৰ্য চূৰ্য আকৌ নাটকিব, ভাঙি ছিঙি চুৰমাৰ হৈ যাব, নতুন সূৰ্যৰ আৱিষ্কাৰ হ'ব। হেৰি, পৃথিৱীখন যদি ধ্বংস হৈ যায়, আমি বাচি থাকিম বুলি ভাবিছে নেকি? আপুনি নুবুজে, আপুনি বুজি পোৱাহেঁতেন এই লাঠি লোৱা পুলিচ নহ'লেহেঁতেন, এই কাণ্ডত এই তৰা অশোক স্তম্ভ জিলিকি থাকিলেহেঁতেন, বুজিছে? এইবোৰ বাদ দিয়ক, এই কাকতি মহা ধুৰন্ধৰ, বুজিছে নাই? বয়া মোক কৈছে নহয়, এই মাইকী হাবিজাৰজনীৰ লগত লিংক আছে, নতুনকৈ লিংক লগাইছে, মোনে কোৱাৰ স্বত্বেও ভাড়াৰ পৰা উলিয়াই নিদিয়ে নহয়। এইটো কথা যদি সঁচা নহয়, আপুনি লিখি থওক এই কেওটৰ জামানত।
আপনি কি কথা কয়ে? মই রাইট কথা কইছো বুঝলেন নাই? আরে কাকতি হয়। আচ্ছা যাও হ্যাঁ, থ্যাংক ইউ, গুড নাইট, দুঃখ নকরব, আপনার ভাল দিন আইব, মই ভাবি জয় থাকিম হ্যাঁ, হাম চলতে হ্যাঁ। ভাল দিন আইব, মোর পয়সা দি মদ খাব, মোর পয়সা দি ছানা খাব, আর মুখে তেল মারব, আর এই মাইকী পুলিশটোর পর মই শান্তি নহয়েছি আহিল নহয়। হ্যালো অক, কি কলা পেন আছি? এ ডাক্তারক খবর দিছ না? দে তেরি তুমি ডাক্তারক খবর দিয়া। হ্যাঁ কেউটাই ঠিকই কছি, মোর বাচ্চাই নতুন সূর্যর পোহর দেখা পাবো, চিন্তা নকরবা, মই আসু। দে তেরি তুমি আগতে ডাক্তারক খবরটো দিয়া, মোক টেনশন নিদে হা। অঁ দে তেরি মা কসম মই আসু তো। সেইটো ডাঙৰ কথা নহয় নহয়, আসল কথা হৈছে তেখেত কিমান ফিট। মই ফিটহে, মই একদম ফিট মানুহ, এতিয়া মাত্ৰ মই খিনাব লাগে, তুমি মোক কোৱা মই ফাইনেলি খিনাম নে নিখিনাম। অ' নবৌ, মোৰ কথাত আপোনাৰ বিশ্বাস হোৱা নাই হয়নে? এইটো চেহেৰালৈ কথা ক'লে কোনে বিশ্বাস কৰিব? অ' নবৌ, আপোনালোকৰ ঘৰৰ সন্মুখেদি এজনী ধুনীয়া ক্ষীণ মিন লিন্থিন ছোৱালী এজনী যায়, আপুনি চাবচোন, তাইক মই মৰমতে মনিকা বুলি মাতোঁ, তাই জুনিয়ৰ কলেজত কাম কৰে। অঁ দেখিছোঁ, বৰ ক্ষীণ যে ছোৱালীজনী। অঁ আপোনাতকৈ দুগুণ আছিল পাই, তাইক মইহে খীনাই দিছোঁ। অ' নালাগে দেই, মোক ইমানখিনি নালাগে পাই, যিহে বতাহ চতাহ মাৰি থাকে উৰুৱাই নি পেলাই কোনোবাখিনি ভুৱাবগৈ। অঁ নবৌ, ৰাতিপুৱা কিবা যোগাৰ কৰিছিল নে? যোগাৰ মানে বৰ ভোক লাগিছে নবৌ, এতিয়া ব্ৰেড জামেৰে চলাই দিওঁ বুজা হা, এৰা মোৰো ভোক লাগিছে পাই, হয় মই অকণমান খীনাইছো না বাৰু, এই আৰম্ভ হৈছে আৰু। অঁ নবৌ বৰ ভোক লাগিছে, আনিছো আনিছো আনিছো, ৰবা ৰবা লৈ আহোঁগে ৰবা। আইঅ হে, তেখেতক খীনোৱা, খীনোৱাতকে আগতে মইহে খীনাই যাম পাই। হেই হয়নে? উফা আমি ইমান দেৰি হৈ গ'ল, হেই কি কৈছে এফালে আহকচোন। কি হ'ল ইমান দেৰি কি কৈ আছিলে? ৱাহ তুমি মাতিছা আৰু লগে লগে আহিছো। এঘণ্টামান চিঞৰাৰ পিছত তুমি উঠিছা, তাৰপিছত নাস্তা কৰিছা, মেকআপ কৰোঁতে লগাইছা দুঘণ্টা। হেৰা ব্যায়াম কৰিবলৈ কোনোবাই মেকআপ কৰি যায় নে? কিয় নিজাম, কোনোবা যদি ইপতা চিপতা আহে। ভাল কথা মনত পৰিলে, মিছেছ কাকতিক ফোন কৰি কনফাৰ্মে হৈ লওঁ একেবাৰে বাপেকে। হেল্ল' মিছেছ কাকতি, পুৱা আৰম্ভ কৰিলে নি বাৰু? কি মিছেছ ভমনি গুচি গ'ল, কি কি হ'ল? হাবেলি, অঁ ঠিক আছে মই নিশ্চয় যাম দিয়ক, মই মানে ড্ৰেছ চেছ লৈ ওলাইছিলোঁ। অঁ আবেলি লগ পাম দেই। অঁ আদায় হ'ল নহয়, আবেলি যাব লাগিব, মইতো বহুত সোনকালে উঠিলো, অলপমান শুয়ে লওঁগে, চাওঁ গুচি দিয়ক। হয়নে? 8টা বজাত উঠি এতিয়া আকৌ শুৱেগৈ, গাঁৱত থব লাগিছিল তাকো পুৰণি দিনত, হালোৱাই চাৰিৰে কোবালেহেঁতেন। যা হওক, কাকতীয়নীয়ে শিকিছে বুলি শুনি ভাল লাগিছে, এটা কাম কৰিব লাগিব, কাকতীয়নীৰ লগত ময়ো শিকিব লাগিব, নিজকে অলপ ফিট কৰি ৰখাটো ভাল। হেই শুনিছেনে? গৈছো ৰবা। আপুনি যাবলৈ ওলালে ইমান সোনকালে? ইমান সোনকালে? ওৰা 10টা বাজিব হ'ল, আজিকালি সময়মতে অফিচত নগ'লে চাকৰিৰ পৰা বাই বাই। মানুহ হৈছে
জয়ন্ত দাস এই কিবা বোলে নে পরিস্থিতি দাস তাকেইতো কাগজ পত্র নাইকিয়া স্কুটার চলাব মাত্র ৫,০০০ টকা কমেও ১০,০০০ টকা হব লাগিছিল মিউজিক ইজ মাই সোল কিন্তু মোৰ ঘৰখনত কোনেও ছাপোর্ট নকৰে মই খুব এম্বিশিয়াছ নাছিলো কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত মই যাব ওলালো দেই হ'ল দে এওঁ আজি যে একো খাব নিদিয়ে এইটো কনফাৰ্ম এতিয়ালৈকে পাকঘৰত এণ্ট্ৰিয়ে মাৰা নাই হেৰি আপুনি যাবলৈ ওলালে ইমান সোনকালে ইমান সোনকালে ওৰা ১০টা বাজিব হ'ল আজিকালি সময়মতে অফিচত নগ'লে চাকৰিৰ পৰা বাই বাই হ'ব দিয়া খোৱাৰ কথা চিন্তা কৰিব নালাগে নহয় মই খালো অ' আপোনাৰ খোৱাৰ কথা কৈছে এহ হ'ব মই কিবা পৰঠা চৰঠা খাই ল'ম অ' হ'ব দিয়ক কিবা এটা খাই ল'ব যাওক অ' শুনকচোন আপুনি আহোঁতে বজাৰ কেইটামান কৰি আহিবচোন বজাৰ মানে আপোনাৰ এই কণী এক প্লেট ব্ৰেড দু নহয় নহয় ৪টা আনিব দৰকাৰ হ'লে মই কাইলৈ কনাই ল'ম আৰু বাটাৰ অলপ বেছিকৈ আৰু আপোনাৰ ব্ৰইলাৰ বাকীখিনি মই এটা কাম কৰিম মোনৰ হতুৱাই লৈ আনিম দিয়ক কণী এক প্লেট ৰা যোৱাকালি দেখোন এক ডৰ্জন কণী আনিছিলোঁ হে না আজি ৰাতিপুৱাই খালোঁ নহয় আদাই এক ডৰ্জন কণী খাই দিলা অঁ নহয় নহয় মই ৪টা খালোঁ হাতীমুৰীয়াই ৮টা খালে আৰু ব্ৰেড ১.৫টামান আছিলে সেইটো খালে মাংস অকণ আছিলে ব্ৰইলাৰ সেইটোৰ লগত খালে আৰু কল আছিলে ১২টামান সেয়া খালে কিন্তু তথাপিতো কমহে হ'ল বুজিছেনে ভোক থাকিলেই বেচেৰাটোৰ ঔৰা হাতী পুহিব লৈছা মৰিবা কিন্তু আৰু ৰ'বাচোন তুমি ৪টা কণী খাই দিলা অঁ তুমি শকত হ'বলৈ ব্যায়াম কৰিছা নে খীণাবলৈ ব্যায়াম কৰিছা পাছত কিন্তু মোক সমস্যাত নেপেলাবা মই এতিয়াই কৈ থৈছোঁ আৰু এই বৈজ্যাতৰ হাত দি হাতীমুৰীয়া সি ৮টা কণী খাই দিলে ব্ৰেডো খাই দিলে তাৰপিছতো তাৰ ভোক নকমিল তাৰপিছত ব্ৰইলাৰ হে ভগৱান এ হ'ব ভগৱানক মাতিব নালাগে লোকৰ গিৰিয়েকবিলাকক দেখিছো নহয় ঘৈণীয়েকবিলাকক খীণাবৰ কাৰণে ৭,০০০০ টকা খৰচ কৰি ঘৰতে মেচিন আনি দিছে মই এইখিনিহে খৰচ কৰিছো আপুনি মোৰ খীণোৱাৰ কথা কিয় ভাবিব বৰানীহঁত আছে নহয় মই নাজানো বুলি ভাবিছে হে চাবা আৰু গুড মৰ্ণিং অফিচলৈ যায় গুড মৰ্ণিং এনি প্ৰব্লেম নাই নাই মোৰ কি প্ৰব্লেম হ'ব নহয় মানে আপোনাৰ আকৌ প্ৰত্যেকটো কথাত অভিযোগ মানে আপোনাৰ সেই বিখ্যাত ধম অভিযোগ অভিযোগ আছে হেৰি শুনক কালি আপোনাৰ ল'ৰাই কাগজ পত্ৰ নাইকিয়া স্কুটাৰলৈ আমাৰ এওঁ সন্মুখতে পৰিছিল হয় নেকি তাৰপিছত আপোনাৰ এওঁ ৫,০০০ টকা বিচাৰিছিল অঁ মই এওঁ কালি পাৰিছোঁ ৫,০০০ টকা ৰাইট কিন্তু কি কৰিব কওক মানুহ হৈছে জয়ন্ত দাস এই কিবা বোলে নে পৰিস্থিতি দাস তাকেইতো কাগজ পত্ৰ নাইকিয়া স্কুটাৰ চলাব মাত্ৰ ৫,০০০ টকা কমেও ১০,০০০ টকা হ'ব লাগিছিল আৰু কাগজ পত্ৰ নাই মানে চুৰি স্কুটাৰ খাটাং যদি সঁচাকৈ চুৰি কেছত পৰি যায় তেনেহ'লে ১০,০০০ নাপাবগৈ আৰু সেই গাড়ী চোৰৰ কেংটোৰ লগত ফচাই দিলেতো কথাই নাই অৰে এই স্কুটাৰখন চুৰি গাড়ী নহয় সেই আহা তাৰমানে তুমি মোক দম দিছা অৰা মই কোন চিনি পোৱা নাই মই হেমন্ত কাকতি হয় এই মূৰৰ চুলি ৰ'দত এনেই পকোৱা নাই এই কিবা বোলে পকা নাই মানে পকি এইবিলাক বাদ দিয়া তোমাৰ শ্ৰীমতীৰ কথা মোৰ ভাগিন আই জি পিক কৈছোঁ তেওঁ কৈছে সেই ৫,০০০ টকা তেওঁ নিজে তোমাৰ শ্ৰীমতীৰ হাতত দিব উইথ প্ৰমোশ্যন কি কলিতা পুলিচ ৰাজ সাক্ষী হ'ব এটা কাম কৰোঁ মই ফোন কৰি কৈ দিওঁ যে ৫,০০০ নহয় ১০,০০০ অ'কে ক্লিয়াৰ বাই বাই বেটা তই যদি ডালে ডালে মই পাতে পাতে তই যদি জলকীয়া বম ফুটাও মই পৰমাণু বম ফুটাই দিম হে ভগৱান অঁ ব্যায়ামৰ কথাটো কি কৰোঁ উপায় নাই আৰু কফৰ বজন আমাৰ অৱচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ নাৰায়ণ জয় জয় নাৰায়ণ জয় জয় নাৰায়ণ
শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড কঢ়াই চে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটাক চে ফুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল আগবঢ়ালে ছুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেল সো কিসমিস মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দলক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট সেভলন এণ্টিছেপ্টিক লিকুইড হাৰপিক টু ইউ ভেস্পা হিমালয়া নিম ফেচ ৱাছ গার্নিয়াৰ একনোমেন এভৰিডে হোৱাইটনাৰ আৰু নিহাৰ জেচমিন।